মোৰ নাম বিকাশ স্বৰ্গীয়াৰী মই আজি দিল্লীত চানিকিয়া আই এছ একাডেমিত কোচিং কৰি আছোঁ মোৰ সপোন এটা আছিলে দিল্লীত আহি কোচিং কৰাটো বাট তেনেকৈ সফল হোৱা নাছিলে বাট জাষ্ট বিকজ অফ বি টি আৰ গভমেণ্ট দ্য ৱাণ্ডাৰফুল ইনিচিয়েটিভ যোনটো ছুপাৰ ফিফটিত সবে আহিছে টোটেল ফিফটি ষ্টুডেণ্টছ আৰ হিয়াৰ এণ্ড আম অলছ' পাৰ্ট অফ ইট আই এম ৰিয়েলি হেপী ফৰ দিছ এণ্ড যোনটো ফেচিলিটি দিছে বি টি আৰ গভমেণ্টে মই সদায় থেংকফুল হ'ম আৰু তেনেকৈ আগতে ইনিচিয়েটিভ লোৱা হোৱা নাছিলে চ' আই এম ৰিয়েলি হেপী ফৰ দিছ ৱাণ্ডাৰফুল ইনিচিয়েটিভ চ' আই উড লাইক টু থেংক টু আৱাৰ বি টি আৰ গভমেণ্ট থেংক ইউ চ' মাছ Thank you.